কি হল হ্যাঁ কি হল হ্যাঁ I am going to go to the house. Hotel or home mukhda hi call taxi. Aro ami etya taxi uthi. Yeah, sumo stand loke goya so aro tar pora. Amar aje North Sikkim or trip start hobo. Chaukia to kon man holo jam lage. Mane etya season choli ase no Sikkim othe kane aro rasta to etai one way hoye. Batra World hoyse Gangtok or sobse dangor complex jot movie theater pora arambho kore shopping mall porjonto ase. Ami ahi palu sumo stand. Jod amar package ready kora ase aru iar pra sumud ami North Sikkim leke jatra korim jod amar aru duta group thakibo mane total 10 jon manu ine koi amar jatra arambhol North Sikkim leke ajir ei trip tut ami cover korim Chungthang hoy lachung yamthang valley aru zero point asolote gutei North Sikkim kon oidore hoy ba phale ase lachen majot Chungthang aru khu phale ase lachung एक डेढ़ घंटा मार बाहर पिसात याते रखाई दिले खुन्मी खुदा से सेवेन सिस्टर वाटरफॉल माने हत्ता इस्ते बहुत पानी तो पोरी पोरी है तोलोले नामिया है ही कहने सेवेन सिस्टर वाटरफॉल बोले कुआ है वहाँ वही है ना उस सब पास है ठीक है ऐसे जा सा मुटु मुन्ना ही मुट फले गए हाइट तू কিন্তু সমস্যা এটা ইমান বেছি গাড়ির লাইন লাগিছে নহয় প্রায় এক আধা কিলোমিটার মান হব সাগে গাড়ির লাইন কেনেকে যে বাহির হম আমি কি হব আজি পুরা সিজন টাইম নহয় এটো এটো আহা বেতে দিগা মানে বেছি এনেকে ঘুর এখিনি টাইম না হয় এটো দিগা বেছি ঠান্ডা না লাগে কিন্তু কথা বহুত মানুহ হয় বহুত মানুহ হয় মানে এই সিজন পিক সিজন আৰু পিক সিজন পুরা তমাম ভিড় হোটেল হোটেল গাড়ি চারিওফালে ট্রাফিক জাম ভিড়ে ভিড় মানে আধা হোৱাৰ পিছত আমাৰ গাড়ী ৰখাই দিলে ইয়াত খানা খাবৰ কাৰণে বুফে চিষ্টেম মই যিমান মন যায় আপুনি সিমান খাব পাৰে চব ফ্ৰী আৰু যাৰ পইচা আপোনাৰ পৰা অলৰেডি পেকেজত লৈ লৈছে কেতিয়াবা আধা কিলোমিটাৰ দীঘল টানেল কেতিয়াবা ধুনীয়া ভিউ পইণ্ট আৰু কেতিয়াবা ৱাটাৰফলে আপোনাৰ এই যাত্ৰা ৰোমাঞ্চকৰ কৰি তুলিব কি হয় Chungthang ভিউ পইণ্ট আটামান বাজিছে ৰাতি এতিয়া ইমান বেছি ঠাণ্ডা লাগিছে পাছফালে ডেম আছে তিস্তা নদী হ'ব ন এইটো নাজানো ঠাণ্ডা বিছনা দুখন এখন এখন
Good morning from lachung. Ati bahut beshi kosto gelo na thanda. Blanket duta eta blanket bisna pari leisu eta upor dhei geisu tar. Mane double double dise kapur diya teloke mane kipolani kora nai. Kintu amio jotesto kapur anisu kintu hikhinio khulua nai. Iman beshi thanda iyate hat phori gorom hote bahut beshi time lage. Jiti hok rati tumoni bhale hol na? Bhale ase. Ede apnalogo. Ek second dekhai aisu. Sauk na kiman dhuniya aru he honu khote ta waterfall ase aha ki opurbo ho ho man moja lagise rot porise na moja lagise snow peak ho snow ase ei phale boka boka bur aru honu khote se lachung market asol market kon he tu side od hoy edia hol 547 pastate uthisu khoro dole huye thakun man time leke indi yat nije nije har pai golu pasta bajate time dia hisilamak কারণ আমি বড় পাবলৈ হলে খুব আর্লি মর্নিং যাব লাগিব কালি দিনটো জামত ইমান বেছি কষ্ট পালো আমি চাই থাকিব ব্লগটো আৰু জানতে সাবস্ক্রাইব কৰিব ভিডিওবোৰ লাইক কমেন্ট শেয়ার কৰিব এটো কেতিয়াও নকৰে কেতিয়াও নকৰে কেতিয়াও নিবিচাৰে মোৰ উন্নতি হোৱাটো ভাল লাগিলে সবে গৰে ন এই যে রঙা রঙা পাথরবোৰ দেখিছে ইয়াৰ মানুহে কয় বহুত বছৰ আগতে হেনো ওপৰৰ পৰা পাহাৰ ফাটি পৰি এনেদৰে হিচৰি আছে সব এৰিয়া আহিলো প্ৰথমত আমি জিৰ পইণ্ট যাম তাতে বৰফ আছে তাৰ পৰা আকৌ ৰিটাৰ্ণ আহি ইয়ামথাং ভিজিট কৰিম কেনেকুৱা লাগিছে ঠাণ্ডা ইয়াত মই চিনিয়ে পোৱা নাছিলোঁ জেকেটটো ল'লে মইতো ঘৰৰ পৰা আনিছোঁ এই জেকেটটো ল'লে হোটেলৰ পৰা মোক মাতি আছে দূৰৰ পৰা বেগ দুটা হোটেল ৰুমৰ পৰা বাহিৰত লৈ আনো মই চিনিয়ে পোৱা নাই কোনে মাতি আছে মোক ৰঙা ৰঙা কাপোৰ পিন্ধিছে ইয়াতে পাৰ্মিশ্যন ল'ব লাগে জিৰ' পইণ্ট লৈ যোৱা এইটো পাৰ্মিশ্যন পইণ্ট হয় চেক পইণ্ট হয় আৰু সন্মুখত নাজাৰাও সব বেলেগ একো এভেলেবেল হোক বা নহওক মুদিরাতো এভেলেবেল দারু এভেলেবেল আর 50 তো লবি না নাই লই ল আমি 0 পয়েন্ট আহি পালো সন্মুখত বরফে বরফ আর পাহাড় গ্লোভস গ্লোভস লই ল এটা ওয়াটারপ্রুফ হয় 50 টাকা আগে আর মানে রেন্টত হয় রেন্টত ও তো কব দে না ইয়াতে ফুৰি আমি বুট লোৱা নাই এতিয়াও পৰিৱেশটো চাই লওঁ মানুহজনে কৈ আছিলে সন্মুখত পানী পানী পাৰ হৈহে যাব লাগিব চাওঁ পৰিৱেশটো আৰু মোৰ চুচু লাগিছে বহুত চুচুটো কৰাৰ পিছতহে ডিচাইড কৰিম দহ টকা দি পেলাই আগত পেচাবটো কৰিলেও ৰ'ব ইয়াত মানে ছিকিমত আপুনি যিমানবাৰ পেচাব কৰিব সিমানবাৰে 10 টকাকৈ দিব লাগিব এই দুদিনত প্ৰায় মোৰ 200 টকামান গ'ল বাপরে ইমান বেশি ভিড় ভগবান এনে ভিড় হলে কেনেকে বরফ সুম রিলস বনাম ভিডিও বনাম ওই কি হল হ্যাঁ কি হল হ্যাঁ হ্যাঁ খুদে অকন খুদে ভাল পাবি খুদে খুদে অকন খুদে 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 অকন খুদে বেশি জলদি জলদি আহিলি কেনে মানে কি হয়
যিমান ওপৰত আপুনি উঠিব হাই এলটিটিউড ন ব্ৰেথিংটো পুৰা মানে একদম হাৰ্ড হৈ যায় কষ্ট হয় তো যিমান আপুনি ভাগ দৌৰ কৰিব সোনকালে উঠিব ট্ৰাই কৰে সিমান বেছি আপোনাৰ প্ৰব্লেম হ'ব তো মোৰ এতিয়ালৈকে হোৱা নাই যেনে অলপ অলপ গম পোৱা যায় কিন্তু ইমানে দৌৰি দৌৰি আহিলে একদম প্ৰায় আধা ঘণ্টামান বহাৰ পিছত ই অকণমান ভাল পালে পাৰিবি ন এতিয়া ভাগ দৌৰ নকৰিবি জল জল নকৰিবি ক'লো কিন্তু পিটিম নহ'লে বেছিটো বস মানে ভালো লাগে ভয়ও লাগে বরফ লাগে বরফ লাগে না কই আছেন বরফের জায়গা লই যাও বরফের জায়গা লই যাও এটা কি এটা বরফ ল কি হতো ইজ্জত দি আছে নিজক বরফ না লাগে নিকক মুকে বরফ লাগে এটা বরফ ল কি বলি কম অসম হয় আপনার কে আহক এবার এবার হলো ভিজিট করক এবার ফার্স্ট টাইম হয় আমার দূরে স্নো দেখা পাইছো এতিয়া নামিম কেনেকে এইটোৱে দিছো অকণমান ওপৰত উঠি আহিলো দুইটাই মানুহবোৰ চব তলত কথা ক'ব নোৱাৰো ইচ্ছা কৰিলে উঠিব পাৰিম ন ওপৰত উঠিব পাৰিবি নাই ওপৰত টিকাটো ভিজা আমাৰ দুইটাৰে ইমান চেচা লাগিছে ইয়াতে মমো ল'লো ভেজ মমো 10 টকাৰ বস্তু ইয়াত 100 টকা লয় 5 টকাৰ বস্তু ইয়াত 90 টকা লয় মমো 100 এইকেইটা মমো টিকলা টিকলা তো ৰ'দটো আহে যায় খাই লওক বস্তু ভোক লাগিছে প্ৰায় 10টামান হ'ল এতিয়া আমি বৰ্তমান ইয়ামথাং ভেলীৰ ইয়াতে নামি দিলোঁ ঠাণ্ডা বহুত বেছি মৰমৰ যিটো অৱস্থা হৈছিল গাড়ীত আহোঁতে মোৰ ইমান বেছি ভয় লাগিছিল তাতে ওপৰত অকণমান ব্ৰেথিং প্ৰব্লেম হ'ল মুখ ঘূৰালে তাৰপিছত আহোঁতে ইমান ভমিটিং হ'ল ঠিকেই আছিল মানে এইকাৰণে নেকি তাতে আমি মমো খাই দিলোঁ যে আৰু চাটনিটো আছিলে তাৰপিছত হাই এলটিটিউডত আছিলোঁ তেতিয়া বহুত বেছি ঠাণ্ডা যেতিয়াই নামিব ধৰিলোঁ আমি ঠাণ্ডাৰ পৰা যেতিয়া গৰম হ'ব ধৰিলে বডি সেইকাৰণে নেকি আৰু লাষ্টত বহাৰ কাৰণে মানে তাৰ গা বেয়া লাগিব ধৰিলে হঠাৎকৈ ভমিটিং প্ৰায় পাছৰ পৰা ছবাৰমান ভমিটিং কৰিছে সি বমি কৰিছে ইমান বেছি মোৰ ভয় লাগিছিল মানে বাহিৰত আছোঁ ন দুইটাই অকলে ইমান দূৰত ঘৰৰ পৰা মোৰ ইমান বেছি ভয় লাগিছিল লাইফত ফাৰ্ষ্ট টাইম মানে ইয়াক লৈ মই ইমান ভয় খাইছোঁ মানে একদম বাৰে বাৰে মানে প্ৰে কৰি আছোঁ ভগৱান ঠিক কৰি দিয়া ঠিক কৰি দিয়া কিন্তু গোটেইখিনি উলিয়াই দিয়াৰ পাছত অকণমান ভাল পাইছে ফাৰ্ষ্টত সেইকাৰণে আমি য'তে যাওঁ ফাৰ্ষ্টত বহু সন্মুখত বহিলে মানে ইমান এটা প্ৰব্লেম নহয় ভেলীত আছোঁ আমি ভেলী অফ ফ্লাৱাৰ বুলি কয় এপ্ৰিলৰ লাষ্টৰ পৰা মে'ৰ ফাৰ্ষ্টলৈকে ইয়াতে ফুল ফুলে যি ধুনীয়া লাগে কিন্তু এতিয়া ইমান এটা ফুল নাই ফুলবোৰ যদি চিঙো তেতিয়াহ'লে মই ফাইন দিব লাগিব সেইকাৰণে ইয়াত ফুল চিঙা মানা এই যে ভাল পাইছো ন ঠিকে আছে ন ভাল পাইছো অলপ এতিয়া আমি চিধা হোটেললৈকে যাম আৰু তাতে খানা পিনা খাই তাৰপিছত আমি চিধা গেংটক ন গেংটক ৰাস্তাত ৱাটাৰফল আছে চাইট চিং কৰি কৰি যাম মুঠতে ভালেই লাগিলে আজি দিনটোত কিন্তু ই মোক আজি ভুকুৱাই দিছে সদায় মই ইয়াক ভুকুৱাই দিওঁ বেমাৰ মূৰে বেছি হৈ থাকে কিন্তু আজি মোক বেয়া দিছে আমি লাচুঙৰ হোটেলত আহি পালোঁ ইয়াতে এটা জমনি হ'ল ফ্ৰেছ হ'ব গৈছিলোঁ আৰু চাওক বাহিৰ ফালে তোলাই মাৰিছেনে কি কৰিছে কি যে মানে ভিতৰত মানুহ আছেনে নাচায় সি খিৰিকিৰে এনেকে গৈ জমনি মানে আল্টিমেট জমনি আৰু দেই আমাৰ দেৰি হ'ল নহ'লে ইমান টাইম ভাত খাব পাৰিলোঁ হয় ন ভাত খাব পাৰিলোঁ অৱস্থা বেয়া আজি অলপমানে খাম
এইটো ওয়াটারফল ইমানে বেশি উখ যার কারণে নাম পাইছে অমিতাভ বচ্চন ওয়াটারফল ইয়া হৈছে নাগা ওয়াটারফল আৰু আমাৰ মহা হয় এইফালে এগৰাকী ৰাইটাৰৰ ব্লগ পালে পুৰা কথা পাতি আছে একদম বিয়নিমেল ষ্টাৰ্ট কৰি দিছে আৰু মোক পাত্তাই দিয়া নাই গেংটক লৈ গৈছে হাতত জেলেপি মানে আমাৰ দছ ড্ৰাইভাৰ ভাইয়াই দিলে কিবা কিবি কৰি পেলাই আগৰ চিটটো পালোঁ আমি তিনিটা গ্ৰুপ আমি একেলগে তো আমি আৰু অন্ধ্ৰৰ পৰা আহিছে এটা ফেমিলি আৰু কলকাতাৰ পৰা এটা ফেমিলি তাহাঁতৰ মাজতে জানো কি লাগিলে তাহাঁতে অন্ধ্ৰাত আৰু বেংগলীত কথা পাতি পাতি তাহাঁতৰ মাজতে লাগি থাকিলে আমি চুপচাপ আৰু আমি ঠাণ্ডা মুণ্ডা হৈ আছো আমাৰ কোনে একো বেয়া পোৱা নাই ঠিকে আছো ন ইও ঠিকে আছে এতিয়ালৈকে কিন্তু হালাত বহুত খাৰাপ গৈ পেলাই শুব লাগিব ভালকে মিঠাৰে বহুত মিঠা এইটো গেংটকত লৈছিলো এইটো আগৰ ঘূৰি গেংটকত যাব সিদিনা গেংটকত আছে সিদিনা লৈছো জিৰ' পইণ্ট তো চাই আহিলে দোস্ত বাই বাই আচ্ছা লাগা আপকে সাথ ঘুমকে ফিৰ কবি মিলেঙ্গে হ্যাঁ ওকে ওকে বাই বাই আহি পালো হোটেলৰ ৰুম এতিয়া আছো আইনাৰ কাষত ব্লগটো এইখিনিতে সামৰিম বুলি ভাবিছো আজি দিনটো ইমান বেছি ভাগৰিলো একদম শক্তি নাই ভাত পানী খাই পটককে শুই যাম আৰু বহুত বেছি ভাগৰ লাগিছে একদম ভৰি চৰি পুৰা বিষাই গৈছে তো আশা কৰোঁ আপোনালোকৰ ভ্লগটো ভাল লাগিল তো প্লিজ শ্বেয়াৰ কৰি দিব না আৰু ভ্লগ আহিব আমি ইয়াতে লোকেল চাইট চিং কৰিম তো কানেক্ট হৈ থাকিব তো একদম আগতে ভাল লগতে মোৰ টাটা